দরকার হয় এখন টাইমটো বহাই দিলে হ'ল আপুনি গুলাম খান নাই পলা পৰিচালক বহাই তাও দিয়া বহিয়া খেল হৈছে এখন তাল তান কৰ আৰু ভগাই কিমান মজা খেল হৈছে এখন অকণমান উৎসাহ দিয়ক চাপৰি এটা মাৰি দিয়ক কাৰ খবৰ বঢ়িয়া খেল হৈছে যত জাউৰিয়ে জাউৰিয়ে চাপৰি দিয়ক মজা খেল হৈছে পৰিচালক মহোদয় দৰকাৰ হয় আপোনালোকে সলাই দিয়ক নহ'লে তাল খেলখন মজা হৈছে দিয়ক।